নমস্কার, আপনাদের চাই আছে নর্থ ইস্ট ভিউ স্টুডিওত মই অঙ্কুর জ্যোতিতাই। খাৰুপেটিয়াৰ কানাড়া বেংকত দৰিদ্ৰ নামত 5 লাখ টকাৰ ঋণ লৈ আত্মসাত দালালৰ। বেংকত 51 টকা মহিলাৰ নামত আহিছে ঋণ পৰিশোধ কৰাৰ জাননী বেংক কৰ্তৃপক্ষৰ। বেংকত একাউণ্ট নথকা বেংক চিনি নোপোৱা এগৰাকী দৰিদ্ৰ মহিলাৰ নামত 5 লাখ টকাৰ ঋণ লৈ আত্মসাত কৰাৰ এক ভয়ংকৰ জালিয়াতিৰ তথ্য পোহৰলৈ আহিছে দলগাঁৱত। দলগাঁও থানাৰ অন্তৰ্গত থৰণিপুৰ গাঁৱৰ দৰিদ্ৰ মহিলাৰ নামত তেওঁৰ অজ্ঞাতেই 5 লাখ টকাৰ ঋণ আবণ্টন কৰি সমুদায় ধন আত্মসাত কৰাৰ তথ্য পোহৰলৈ আহিছে কানাড়া বেংক খাৰুপেটীয়া শাখাত। কাম বন কৰি খোৱা ফুল খাতুন নামৰ মহিলাৰ পৰা বৃদ্ধ পেঞ্চনৰ নামত ভোটাৰ কাৰ্ড, পান কাৰ্ড, ফটো আদি লৈ কোনাকাটা পাৰা গাঁৱৰ হাছিনা বেগম নামৰ এগৰাকী মহিলাই কৌশলেৰে নথি পত্ৰ জালিয়াতি কৰি খাৰুপেটীয়া কানাড়া বেংকৰ পৰা 5 লাখ টকাৰ ঋণ আবণ্টন কৰি সমুদায় ধন আত্মসাত কৰে। ইফালে বেংক কৰ্তৃপক্ষই ঋণৰ কিস্তি বিচাৰি জাননী জাৰি কৰাৰ পাছতেই পোহৰলৈ আহে এই জালিয়াতিৰ ভয়ংকৰ তথ্য। আৰু এই জাননী পাই বেংক চিনি নোপোৱা বেংকত একাউণ্ট নথকা লোনৰ বাবে আবেদন নকৰা মহিলাগৰাকীয়ে ন্যায় বিচাৰি খাৰুপেটীয়া থানাত হাছিনা বেগমৰ বিৰুদ্ধে এখন এজাহাৰো দাখিল কৰে। গাঁও দৰণিপুৰ মোৰ পৰা পান কাৰ্ড, আই কাৰ্ড হাছিনাই লৈছে, কৈছে বৃদ্ধ পেঞ্চন কৰি দিম বুলি। এইটো কাৰণে লৈছে, এতিয়া বৃদ্ধ পেঞ্চনটো নাই, আমাৰ নাম 5 লাখ টকা লোন উঠাইছে। এতিয়া নোটিছ আহিছে বাদে আমি গম পাইছোঁ যে হাছিনাই এইটো কৰিছে। ফোন নম্বৰ চম্বৰ সব হাছিনাৰী, সব হাছিনাই কৰিছে। বেংকত গৈছিল কেতিয়া? নাই, আমি বেংকে একদিনো যোৱা নাই। বেংকের মানুষ আহে না, আমি যাই নাই ব্যাংকে, আমি একটা সহিও করা নাই, কিছু করা নাই। তেনলে আপনার নামত কেন হয়ে গেল? এটু হাসি নেই করেছে, আমি ব্যাংকটু চিনি না পাও, ব্যাংকে তো একদিনও যাওয়া নাই। অ্যাকাউন্ট নাই ব্যাংকে, তো অ্যাকাউন্ট নাই আমার। এটা কি করিব? এটা কি করিব? এটু হাসি নেই বুঝিব, হাসি নেই ধরো। থানাত কেস দিছে? হ্যাঁ, থানাত কেস দিছো। আর কি কিবা করিছে না? থানাত কেস দিছো, ব্যাংকে কাগজটো ফেলাইছো। আর কি কি কইছে পুলিশে? কি কইছে পুলিশে? তো ব্যাংকে কইছে পুলিশে যে ওসি কইছে যে ব্যাংকে তদন্ত করি মারো, এইটো কইছে। ফুকন গাঁও হইছে ধরণীপুর, থানা পোস্ট অফিস দলগাঁও পড়ে। আমার ঘরের মূর ডাঙরজনী যাওয়ার হাছিনা নামৰ এজন কোনাকাটা মানুহে, এজনী মহিলা মানুহে পান কাৰ্ড, আই কাৰ্ডটো নিলে। বিধৱা, তেখেত বিধৱা মানুহ, বিধৱা পেঞ্চন কৰি দিয়াৰ নামতে তাৰমানে ভোটৰ আই কাৰ্ড আৰু পান কাৰ্ড নিলে। নিয়াৰ পিছততো আৰু ভোটৰ সেইখিনিতো পিছত কোনো খবৰ খাতি নাই। পেঞ্চন টেনচন যে হৈছে সেইটোতো কোনো দূৰৰে কথা। যোৱা নৱেম্বৰ মাহৰ 15 তাৰিখে কানাডা বেংকৰ পৰা নটিছ আহিছে 5 লাখ টকাৰ ফুল খাতুন বেৱাৰ নামত লোন চেংচন হৈ গৈছে, কিস্তিটো মানে সময়মতে নমৰাৰ কাৰণে। যেতিয়া নটিছটো আহিলে তেতিয়াহে মানে আমি গম পাইছোঁ যে পান কাৰ্ড, আই কাৰ্ড নিয়াৰ মানুহজনীয়ে কিজানি কানাডা বেংকৰ পৰা লোন উঠাইছে। আৰু মানে সিহঁতে আগে পিছে কৈছেও যে আপোনাৰ নামত এটা লোন চেংচন কৰি দিম নেকি, দিম নেকি, সেনেকৈ সুধিছে। কিন্তু আমি কৈছোঁ যে আমাৰ লোন নালাগে, আপুনি যিটো কামত নিছে সেইটো কামে আমাক কৰি দিয়ক, কিন্তু লোন চোন আমাক নালাগে। পিছত যেতিয়া নটিছ অহাৰ কাৰণে আমি গম পালোঁ যে লোন চেংচনটো হৈ গৈছে অলৰেডি, কিন্তু পইচাটো ফুল খাতুন বেৱাই পোৱা নাই। ফুল খাতুন বেৱাৰ নামতে লোনটো চেংচন হৈ যোৱাৰ পিছতে মানে পইচাখিনি হাছিনাই খাইছে। 5 লাখ টকা আছিলে, 5 লাখ টকাৰ নটিছ আহিছে লগত আৰু কানাডা বেংকৰ পৰা। একাউণ্ট এখন একো নাই আমাৰ, একো নাই। আমি এতিয়া এইটো ন্যায় বিচাৰোঁ দলগাঁও থানাৰ যোগেদি। আমি খাৰুপেটীয়া থানাত আমি এজাহাৰ দিছোঁ। খাৰুপেটীয়া থানাৰ ভাৰপ্ৰাপ্ত মহোদয়ে সেইখিনি আমাক মানে বুজনি দিছে যে কৈছেও যে আপোনালোকক ন্যায় দিম, কিন্তু আমিতো ইমান এটা আশাবাদী নহয়। সেইটো কাৰণে কৈছোঁ যে আমাক ন্যায় বিচাৰ লাগে। এইটো ইয়াৰ জৰিয়তে আমি চৰকাৰকো কওঁ যে এনেকুৱা ভুৱা দালালে এনেকুৱা কাম কৰিব যাতে নোৱাৰে কোনোদিনো কাৰো পৰা। এনেকৈ পান কাৰ্ড, আই কাৰ্ডেই হওক বা কোনো ডকুমেণ্টছ নি যাতে কোনো ভুৱা 2 নম্বৰী কাম কৰিব নোৱাৰে, সেইটো আমাৰ তদন্তও লাগে আৰু আমাৰ ন্যায় বিচাৰ লাগে। বেংকত আমাক আমি আগে পিছে বেংকলৈ যোৱাও নাই, কিন্তু যোৱাকালি গৈছিলোঁ বেংকলৈ। তেতিয়া
মেনেজারে কলে যে আপোনালোকে দরখাস্তটো দিছে আমি উপরলে পঠিয়াম কি হয় দেখা যাও কিন্তু হেতু আখাতো বহি থাকিলে আমার নহব আমার ন্যায় বিচারটো আমার মতে অতি সোনকালে আমি ন্যায় বিচারটো যাতে পাও তার বিনম্র অনুরোধ করো। ব্যাংকর কোনো মানুহ আহা নাই আর কোনো ইনকোয়ারিটো আহা নাই বা কোনো বেলেগ ডকুমেন্টস বিচরা নাই বা আমিও যাওয়া নাই কোনোদিনও মানুষজনীয় সহি করবও না জানে সকল ডকুমেন্টসত তখন টিপ মরাই টিপ মারিয়ে যিকোনো ব্যাংকত তখন হাসিনা বেগমে পান কার্ড আর ভোটার আই কার্ড লয়ে ব্যাংকরপর লোন ওলাইছে কিন্তু আমি না জানো কেন ওলাইছে মোর মায়ের সহিও না জানে টিপ সহি মারি মোর মায়ের ব্যাংকরপর পয়সা উঠায় যে ব্যাংকরপর মায়ের 5 লাখ টাকা লোন লওয়া বলে সি মিছা ভুয়াতে পয়সা ওলাইছে সেইটা ব্যাংকত মার নামত কোনো একাউন্টও নাই কোনো কাগজ পাতিও জমা দিয়া নাই সেইকাৰণে আমি প্ৰতিবাদ বিচাৰিছোঁ যে কিয় মাৰ নামত ভুয়া লোন ওলাইছে হাসিনা বেগমে তাৰ কাৰণে আমাৰ ন্যায় লাগিব সকলোৱে যাতে আমাৰ মাক ন্যায় প্ৰদান কৰে তাৰে কামনা কৰিলোঁ আৰু। When you come, a thousand moons shine, sparkle a million stars. Just like the never-ending beads of hope tormented my heart longs for your rest and the teardrops on the cheek of eternity. Come here, let us complete each other. Supriti Jewelers, Jorhat.